কিন্তু একদম গেছৰ ওচৰলৈ নাযাবা দেই। চোৱা, গেছৰ ওচৰলৈ যোৱাটো এতিয়া বেয়া কথা হ'ব। আৰু শুনা, মা যেতিয়ালৈকে কিটচেনৰ পৰা নাহে তুমি গেছৰ ওচৰলৈ নাযাবা। মোৰ দেৰি হৈছে এতিয়া, আহোঁ। কিনো কথা থাকিব পাৰে, ৰাতিপুৱাই যেনেকৈ মুৰ্গীয়ে ডাক দিলে ৰাতিপুৱা যেন লাগে, ঠিক তেনেকৈ ৰাতিপুৱাই আপুনি আমাৰ ঘৰলৈ চাহ খাব আহিলেহে ৰাতিপুৱা যেন লাগে। এই কাকতি, আপুনি মোৰ কিন্তু বদনাম কৰিছে দেই। টিফিন বনাই দি থৈ আহিবা মানে ক'ত দি থৈ আহিবা? আৰু সৰু সৰু ল'ৰা ছোৱালীহে টিফিন লৈ যায়। তুমি যে একো নাজানা দেই, ডাঙৰ মানুহেও নিয়ে, মই দেখিছোঁ নহয়। ক'ত দিবাগৈ, তেওঁৰ অফিচত আকৌ। নীলে যে ইমান ভাল পাব। অ' পাহি, ব'লা না। অ' তাৰমানে তই মোক চাকৰ বুলি ক'লি? এই দীপকক তই চাকৰ বুলি ভাবিলি? হে এই গোটেই গুৱাহাটীত সকলোকে সুধি চাবি, এই কটনিয়ান দীপকক সকলোৱে চিনি পায়। দুমাহ ভাড়া নিদিয়াকৈ থাকিবি, তাৰপিছত গম পাই যাবি তহঁতে যে চিঞৰ বাবা গৌ, মা গৌ, মল্লাম গৌ, এনেকৈ চিঞৰিবি। বাৰু হ'ব, ঐ এইবিলাক লৈ তহঁতে কি বিজনেছ কৰ? অ পাহি, পাহি, অ সন্ধ্যা, ক'লে গ'লো ইহঁত দুজনী পাকঘৰটো তেনেকৈ এৰিলে মানে কৈছোঁ নহয়। অই ক'ত আছ তহঁতি? পাহি বেবি, হোৱাট ইজ দ্য প্ৰব্লেম, হোৱাই ইউ শ্বাউটিং? হা, ইংৰাজী জানিলেহে কিয় চিঞৰিছা? ইহঁত দুজনীৰ এজনীকো দেখা নাই যে। এজনীকো দেখা নাই মানে, এয়া আছে চাগে ক'ৰবাত, দুজনীয়ে ক'ৰবাত লেকচাৰ মাৰি আছে চাগে, এজনীওটো কম নহয়। হেৰি, আপুনি যেনেকেহে কৈছে নহয়, এইটো যেন ৰাষ্ট্ৰপতি ভৱনহে, পাঁচটা ৰুমৰ ঘৰ, গোটেইকেইটা ৰুমতে চালো নাই, বাহিৰত ক'ৰবাত আছে নেকি? এই বাহিৰত নাই, বাহিৰত নাই, বাহিৰত এটাই কামৰ নামত বনবিলাকক লৈ এক্সপেৰিমেণ্ট চলাই আছে, মানে টাইম পাছ। বাহিৰত এনেকৈ কাম কৰিবলৈ দিলে হ'বই, তেনেকুৱা ভিতৰত কাম কৰিবলৈ দিব লাগে। ঐৰা, তাক ভিতৰত কাম কৰাবা, কিবা বস্তু যদি গায়ব হৈ যায়। তাক তেনেকুৱা ল'ৰা বুলি নাভাবিব দেই, এই ফ্ল'ৰখন মুচিবলৈ দিব লাগিব, ভিতৰখনো একেবাৰে ভালকৈ চফা কৰাই ল'ব লাগিব। ঐৰা, ভালদৰে চাই ল'বা কিন্তু, ভিতৰখন চাফা কৰোঁতে গোটেই চাফা কৰি নেপেলাই যেন। হেৰি, এই কমলা হৌকা ধৰা কাকতি আছে, এক্সপ্ৰেশ্যনে কয় আছে। শুনক, মই মানুহ চিনি পাওঁ, মোক শিকাব নালাগে। এতিয়া ইহঁতজনী কিনি গ'ল, অকণমান বিচাৰকচোন, যাওক। বিচাৰক মানে এতিয়া ক'ত বিচাৰিম? এই ওচৰৰ কাৰোবাৰ ঘৰ গ'ল নেকি? ওচৰত কাৰ ঘৰলৈ যাবনো, কাকনো চিনি পায় কওকচোন। মানে এই দুজনীয়ে মোক জ্বলাই খাইছে ন, কৈছোঁ নহয়, এক বুইছে, একেও ৰাখিব নোৱাৰি, গম পাইনে? অ' ৰ'বাচোন, আমাৰ যে অৰ্চনা, অৰ্চনাৰ বোলে কোনোবা উগ্ৰপন্থীৰ লগত সম্পৰ্ক আছে, আজি বৰাদেৱে ক'লেহে কলিতা পুলিচৰ লগত বোলে উগ্ৰপন্থীজনৰ চিনাকি আছে। কলিতা পুলিচৰ হতুৱাই এই দীপকক দম দিয়াইছিল, সেইকাৰণে সি ঘৰ এৰি যাব ওলাইছিল। অ' হ'ব পাৰে, বুজিছে নাই, ক'ব নোৱাৰি নহয়, বাইদেউ চাগে সেইকাৰণে তাক ইয়ালৈ পঠিয়াই দিছে, আৰু বিয়াৰ কাৰণে ল'ৰা এটাও চাবলৈ কৈছে। আৰা, এইবিলাক নকৰিবা দেই, নহ'লে ব্ৰহ্মণীৰ ঘৰত হোৱাৰ নিচিনা আমাৰ ঘৰতো কুৰুক্ষেত্ৰ হ'ব, গোটেই থকা সৰকা কৰি দিব। অঁ ঠিকে কৈছে, কিন্তু ইহঁত দুজনী গ'ল ক'লে বাৰু? হেৰি, কোনোবা উগ্ৰপন্থী সংগঠনত জইন কৰিলে নেকি বাৰু? আৰা, উগ্ৰপন্থী দলবিলাক ইমান মূৰ্খ নহয় যে ইহঁত দুজনীৰ নিচিনা অলগদ্ধক সিহঁতৰ দলত ল'ব, ল'লেই যেনিবা এজনীয়ে দলপতিক ক'ব, দাদা বন্দুক এটা দিয়কচোন, হানিমুনলৈ যোৱাৰ আগতে বন্দুকটো লৈ কোনোবা এটাক পিটিককৈ মাৰি থৈ আহোঁ, এজনীয়ে ক'ব মহা মহা মোকো বন্দুক এটা দিয়ক, এইবিলাক ভালুকৰ হাঙি হ'ব। হয় বুজিছে, মানে ইহঁত দুজনী মোক অশান্তি কৰি মাৰিছে কৈছোঁ নহয়। ৰা, বিপদ আপদ নহ'লেই হ'ল আৰু, নহ'লে আমি এপিছত লাজ পাব লাগিব। চোৱাচোন চোৱা, ক'ৰবাত আছে চাগে, এই ফুলদানীয়ে চুলদানীয়ে চোৱা, পাবা দিয়া। বাহ, বিয়াত ভাগৰ লাগিছে দেই, ভাগৰ লাগিলেও ৰ'ব নোৱাৰি, খাবলৈ যিয়ে নিদিয়ক, ভাড়া নিদিয়াৰ কাৰণে মোক যিয়ে শাস্তি নিদিয়ক, বাৰ ঘৰৰ কাম মই ভালকৈ কৰিবই লাগিব। কৰিছা? হেৰি নহয়, তুমি কিবা কিবি খালা নাই? খোৱা বোৱানো কি কথা, কামটোহে আচল কথা, ভোকটো অথনিয়ে লাগিছিল, কিন্তু কামৰ হেঁচাত খাবলৈ পাহৰি আছো। আইও দেহি, ৰ'বা দেই, বৰ শান্তি বুইছা, এই আমাৰ ইহঁত দুজনীক পাইছিলা নেকি, মানে দেখিছিলা নেকি? অঁ দেখিছিলোঁ, কিবা টোপোলা এটা লৈ দুয়োগৰাকী ওলাই গৈছে, কিন্তু মনে মনে। হাঁ, টোপোলা লৈ মনে মনে? তোমাক একো কোৱা নাই? মোক দেখাই নাই নহয়, মই আঁৰলৈ আছিলোঁ, অৱশ্যে কিবা কোৱা শুনিছোঁ। কি শুনিলা? এই কিবা পিটিককৈ বাছত উঠি দিম বুলি কৈছে, আৰু এটা কি কৈছিলে, কিবা এই চেক্ৰেটেৰী চেক্ৰেটেৰী বুলি কৈছে। চেক্ৰেটেৰী? অঁ, বাছত উঠি দিব, টোপোলা লৈ গৈছে, মই কথাটো বুজা নাই, মানে মানে টোপোলা মানে
এই টোপোলা মানে ইমান তোমান ইমান তোমান টোপোলা এটা লৈ গৈছে আৰু কৈছে যে মা দেউতাহঁতে গম নাপালে হয় আৰু অ দীপক তুমি ৰখাব নোৱাৰিলা মইনো কেনেকৈ ৰখাম আজিকালি মইতো আৰু কাম কৰা মানুহহে ইমান ওপৰলৈ চিন্তা মই কৰিব নোৱাৰোঁ অ বা কিবা হৈছে নেকি নাই তেনেকৈ একো হোৱা নাই জানো পাই এইজনে কি কৰিবলৈ লৈছে নাক কাণ নাকাটিলে হয় আমাৰ বাও মই কিন্তু আগতে সোঁৱৰাই থৈছোঁ এই মুণ্ডাৰ বিয়াখনেই কিন্তু মহা জমকাল হ'ল আৰু যে কত কি হ'বলৈ বাকী আছে একো ঠিক নাই হ'ব দিয়ক আজিকালি এই দীপকে কথা ক'লে আৰু কমিউনিষ্টে কোৱাৰ নিচিনাহে হয় বাও কিবা এটা খাবলৈ দিবচোন মোৰ সকলো ষ্টেণ্ডাৰ্ড শেষ হৈ গ'লো মোৰ কিন্তু জানা আজি এনেকে ওলাই আহি ইমান ভাল লাগিছে নহয় কিবা মুকলি মুকলি লাগিছে ৰবা যেতিয়া পৰুৱাই পোৱা মানুহৰ নিচিনাকে ঘূৰি ফুৰিবা তেতিয়া গম পাবা পৰুৱাই পোৱা মানে কিনো বাট বিচাৰি নাপায় ইফালে ইফালে ঘূৰি ফুৰা এতিয়া এইবোৰ কথা বাদ দিয়া ব'লা ঘূৰি যাওঁগে মাহীয়ে নহ'লে মোকে গালি পাৰিব বুলিব তইহে লৈ আহিছিলি তোমাক একো নকয় নহয় ধে তেইকা মই এখেতক টিফিন দিবলৈহে আহিছো কিবা বেয়া কাম কৰিবলৈ যোৱা নাই নহয় যি কৰা সোনকালে কৰা এনেকে ৰৈ থাকিলে মানুহে কি বুলি ভাবিব কি বুলি ভাবিব ধুনীয়া ছোৱালী বুলি ভাবিব ধুনীয়া ছোৱালী ওলাব কোনোবাই যদি আমাক অপহৰণ কৰি লৈ যায় পেপাৰবোৰ দেখা নাই কি কি খবৰ ওলাই থাকে হেৰি কৰা তুমি পিন এটা লৈ থাকা কোনোবাই যদি তোমাক আমনি কৰে খোজ মাৰি দিবা এবাৰ কি হ'ল গম পোৱা নে নাই মই এনেকে বাছত গৈ আছিলো তাৰ পাছত মানুহ এজন মোৰ ওচৰত থিয় হৈ আছিল আৰু বাছখনে জোকাৰণি মাৰিলে সি মোৰ গাতে পৰি দিয়ে মই পিনটো দিলো নহয় খোজ মাৰি তাৰপিছত আৰু নহা হ'ল আৰু এবাৰ ইয়াত অন্তত তোমাৰ লেকচাৰ বন্ধ কৰা কলৈ যাব লাগে ব'লা ব'লা আমি নহ'লে বাছ এখনত উঠি দিওঁ আৰু যদি ক'ৰবাত গৈ নমাই দিয়ে আমিতো চিনি নাপাওঁ ব'লা সুধি লওঁ ক'ৰবাত ছেক্ৰেটেৰিয়েট ন অঁ আমাৰ এখেতৰ নাম কৈ দিলে পিটিকে চিনি পাই যাব বোলা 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 আহা লা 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 কোনো স্পেচিয়েল দেখা নাই কিবা বিশেষ কি বিশেষ কি বিশেষ কোনজনী ঘৈণীয়েক চাবলৈ যায় একেবাৰে বিশেষ হৈ ওলাইছে গুড তেনেকুৱা এটা কথাই মই শুনিম বুলি আশা কৰিছিলোঁ তোমাৰ পৰা আচলতে কি জানা অভ্যাস হৈ গৈছেতো আৰু এনেকুৱা কথা নুশুনিলে আজিকালি মোৰ মনটো ভালেই নালাগে হেৰি ধেমালিয়ে ৰকচোন আপুনি কথাটো মোৰ শুনকচোন সন্ধ্যা আৰু পাহি কৰবালৈ গৈছে হাতত এটা টোপোলা লৈ গৈছে কিবা বাছত উঠি যোৱাৰ কথা কৈছে বোলে দীপকে কৈছে খুব মনে মনে গৈছে বোলে মনে মনে গৈছে সিহঁতে জানো গুৱাহাটীৰ ৰাস্তা চিনি পায় নেপালে যাবলৈ কেনেকে সাহস কৰিব হেৰি সঁচাকৈয়ে পাহিৰ কোনোবাই উগ্ৰপন্থীৰ লগত লিংক আছে নেকি বাৰু হাতত বুলি এটা টোপোলাও লৈ গৈছে আৰা টোপোলাৰ লগত উগ্ৰপন্থীৰ কি সম্পৰ্ক নহয় বোমা চোমাওতো হ'ব পাৰে ক'ৰবাত থবলৈ গৈছে কিজানি আমাৰ এইজনী অকৰা নহয় লগ ধৰিলে আৰু গুচি গ'ল লগত হাৰা ইমান ধুনীয়াকৈ ইমান বিপদজনক কথা এটা তোমাৰ মাথাৰ পৰা কেনেকৈ ওলাল সেইবোৰ একো নহয় নাপায় ইমান বেয়া চিন্তা কৰিব নহয় অ' চিন্তাবোৰ যেনি তেনি ঘূৰিছে নহয় কেনিবা গৈছে চাওক কৈ থৈ দিওঁ যাব পাৰে মুনক কিজনী কৈছে তাকোতো ক'ব পাৰে অঁ হ'ব পাৰে শাহুৱেকক ক'লে ক'ব স্বাধীন বোৱাৰীটো এ নহয় এইবিলাকনো কি থাকলাছ কথা ভাবা ৰ'বা মই মুনক ফোন এটা কৰি চাওঁ অঁ হেল্ল' মুন তই অফিচতে আছনে নাই মই বেলেগ কথা এটাৰ কাৰণে ফোন কৰিছিলোঁ মানে এই সন্ধ্যাহঁত কৰিবলৈ যোৱাৰ কথা আছিল নেকি নহয় নহয় মানে তোক কিবা যাম বুলি কৈছিল নেকি নাই কোৱা এ নাই নাই এনেই সুধিছোঁ একো নাই হ'ব দে
হৰা তাক বোলে কৈ যোৱা নাই হে তেনেহলে গল কলে বাৰু ইহঁত তাকেইতো দেউতাই কিয় সুধিলে কৰবালৈ যাবলগীয়া আছে নেকি বুলি আনকালেতো কেতিয়াও নুসুধে মাকে এটা ফোন কৰি চাওঁ হেল্ল' মা মই কৈছোঁ দেউতাই কিবা হেৰি কৈছিল মানে কি কেতিয়া ওলাই গৈছে কাৰ লগত গৈছে আৰে টাইচন ভালকৈ গুৱাহাটীখন চিনিয়ে নাপায় এই সেইজনীয়েনো কি গুৱাহাটী চিনি পায় অ আচ্ছা আচ্ছা শুনাচোন মানে ক'লে গৈছে কিবা কিবি কথা কৈ থৈ গৈছেনে হা এতিয়া তুমি নাজানো বুলি ক'লে হ'ব নেকি একো গম নাপাওঁ বুলি ক'লে হ'ব নেকি অ মা তোমালোকে মানে হেল্ল' হেল্ল' ও কেনেকৈ কাটি দিছে চা ফোনটো এতিয়া কথা গা এৰা দিছে গা এৰা দিছে অ মই কি কৰোঁ সন্ধ্যা ক'লৈ গ'ল বাৰু ইছ ক'ত থাকিব পাৰে ঘৰত একো নোকোৱাকৈ গুচি গুচি যে কি কৰা যায় কি কৰা যায় অ' মই মানে পাগল ফোন এটা কৰি ল'লে হ'ল ৰিং কৰি আছে ৰিচিভ কৰা নাই কিয় আৰে ফোনটো ৰিচিভ কৰা নাই যে নাই আৰু এটা ফোন কৰিব লাগিব আৰে উঠোৱা না সন্ধ্যা আৰে কিয় ফোনটো ৰিচিভ কৰা নাই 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 কিবা ডাঙৰ ঘটনা এটা ঘটিছে অ' এনেকৈ বহি থাকিলে নহ'ব এতিয়া মই কি কৰোঁ ক'ত যাওঁ বাৰু অ' সন্ধ্যা ক'ত গ'লা তুমি ক'ত যাওঁ কি কৰোঁ নাই নাই অফিচটোৰ কথা বাদ অফিচটোতকৈ সন্ধ্যা বহুত ডাঙৰ অঁ কাকতি হেৰা এই ফাইলটো আজি পঠাব লাগিব একেবাৰে আপ টু ডেট কৰি পঠাব লাগিব অ' পাত্ৰদা মই আজি কাম কৰিব নোৱাৰিম নহয় আৰু নোৱাৰিম মানে ক'ৰ পৰা পাৰিব লাগিব নাই নাই নোৱাৰিম মানে মোৰ বিয়াত আজি জৰুৰী কাম এটা আছে মানে কি ক'ব লাগিছে হা সিগিলা কথা নহ'ব এই ফাইলটো একেবাৰে ওপৰত গুলি পঠাব লাগিব কম্পিউটাৰত আপ টু ডেট কৰি পঠাব লাগিব মিনিষ্টাৰক দিব লাগিব মিনিষ্টাৰক দিব লাগিলেও আজি নোৱাৰিম মানে মই পিছত কৰি দিম আজি একদম নোৱাৰিম তোমাৰ প্ৰব্লেমটো কি হে মানে হেৰি হ'ল আমাৰ এওঁ আমাৰ এওঁ এইটো কি বস্তু মানে মই মোৰ ৱাইফৰ কথা কৈছোঁ আজি সাতদিনমান ধৰি তেওঁৰ কিবা জ্বৰ উঠি আছিল এতিয়া ডক্টৰে ডিক্লেয়াৰ কৰিছে ডেংগু বুলি ইমিডিয়েট মই হস্পিটেলত এডমিট কৰিব লাগে চেঞ্চ বুলি নাই কি চি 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 কি আগতে চিকিৎসা কৰা নাছিলা কৰোৱাইছিলোঁ হোমিঅ' চিকিৎসা কৰোৱাইছিলোঁ অ' পাত্ৰদা মোৰ মানুহজনীৰ যদি পটককৈ কিবা এটা হয় নহয় মই বমিয়া হৈ যাম মই পাগল হৈ যাম তোমাৰ ইমাৰ্জেঞ্চি কাম আছিল হেতো পাত্ৰদা একেখিনি সময়ত যদি আপোনাৰ আজি বৌয়ে এনেকৈ শেষ উশাহখন লৈ মৃত্যুৰ ক্ষণ গণি থাকিলেহেঁতেন আপুনি কি একে কথাখিনি ক'লেহেঁতেন নে এনেকৈ আপুনি এই অফিচৰ কামবোৰ লৈ ব্যস্ত হৈ থাকিলহেঁতেন নে এ নাথাকিলো হয় ময়ো চিকিৎসা কৰিব লাগিল হয় হেৰা তুমিও চিকিৎসা কৰিলি তিত্তৰ ভাল হৈ যাব সেইটো এতিয়াতো মই হস্পিটেলত তাইক এডমিট কৰিব লাগিব লাগিব নাই কওক অ লাগিব মই এতিয়া আহিছোঁ তেতিয়াহ'লে অ পাত্ৰদা মই যদি বিচাৰি পাওঁ নহয় মই সোনকালে আহি যাম দিয়ক কি বিচাৰি পোৱাৰ কথা কৈছা নহয় মানে হেৰি বিচাৰি মানে মই তাইৰ জীয়াই থকাৰ আশা যদি বিচাৰি পাওঁ নহয় মই সোনকালে কামলৈ ঘূৰি আহিম আহিছোঁ যা নহ'লে যা বাই যা মহা ঝামালাত পৰিলোঁ মানে আৰ ইমান চকুৱা ফাইল এইটো এইটোনো মই আশালাই কৰিব পাৰোঁ না ইমান দিনে এইগিলাখান কাম কৰিব পৰা নাই ইয়াক মই খটুৱাম বুলি ভাবিছিলোঁ নল'লো এইগিলাখানত ধৰি মানে আৰ হচি দে আছে নেকি বহি কাগজ পেপাৰ আছে নেকি পেপাৰ বহি কাগজ পেপাৰ আছে নেকি ঐ ঐ পেপাৰ অ অ ৰচোন ৰ ৰ ৰ কি পেপাৰ আজির পেপার আছে না কি বলছেন বাবু মশাই আমি তো পেপার নেই আপনাকে কি রকম করে দেব এই রবি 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 তোর কথা বড় দেখন অল্প কিবা বেকা বেকা জান লাগিছে এই ঘর কোত এখানেই এখানে এখানে বলি কলে না হবো না কোত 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 এখানে কেন ওই যে গেটটা যে দেখছেন হ্যাঁ তারপর ডাইন দিকে যে তো রাস্তা গিয়েছে সেটাই এই তো তো হেমন্ত কাকতির ঘর হেমন্ত কাকতির ঘৰটো তোৰ কেনেকৈ হ'ল না না মশাই আমি মানে তাতে থাকি তাৰমানে তই ভাড়াতীয়া হ্যাঁ আসল ঘৰ ক'ত না না ডবকা আসল ঘৰ ক'ত তই সেইটো ক এই য'তে থাকিবি তাৰে নাম কৈ দিবি
তহতক চিনি পাবলৈ বাকী আছে। ঐ আচল ঘৰ কোঠাই সেইটো কওঁ, বাংলাদেশৰ পৰা অহা কিমান দিন হ'ল, তহঁতে একেবাৰে দুই এটা অসমীয়া শব্দ শিকি স্থায়ী বাসিন্দা হৈ যাবি। না না মশাই, আপুনি ভুল বুজিছেন, আমাৰ ঘৰ শিলিগুৰি, আমাৰ নাম সজল সরকার, আমি অসমীয়া বিয়া কৰাইছোঁ তো। হয়নে? পাৰ্মানেণ্ট চিটিজেনশ্বিপৰ কাৰণে নহয়। অ নাই নাই, বিশ্বাস হোৱা নাই মোৰ, আৰু এই কাকতিও নহয়। এনেকুৱা কিছুমান মানুহক ভাড়া দিব, এতিয়া গুজেই গৈ গজালি হ'বগৈ, তাৰপিছত ভোটাৰ তালিকাত নাম সুমুৱাব, NRCত নাম ভৰাব। না না মশাই, আমি ভোট দিয়েছি তো, দুইবাৰ দিছি। তেতিয়াহ'লে হ'লেই আৰু। হ্যাঁ, ভাৰখন দেখিতো কাগজৰ বেপাৰ কৰ যেনেই লাগিছে। ঐ আন আন আৰু কি ব্যৱসায় কৰ নেজানো বুলি ভাবিছ? বামশাই আপুনি কিন্তু যাতা কথা বলছেন, আপোনাৰ ঘৰত পুৰণা বই কাগজ আছে যদি দেন, নহ'লে আমি যাই। আছে, কেজি কিমানকে দিবি? নিউজ পেপার হলে 8 টাকা আর বাকি কাগজ 5 টাকা। কথা কবলে আইছো, বাজারত 14 টাকা 15 টাকা কেজি চলি আছে, সি 8 টাকা দিবলে আহিছে। ওই নিদু যা, লুটি পুটি খাবলে আইছো। না দিলে না, আমি তো আর আপনার কাছ থেকে জোর করে নিতে পারবো না, এমনি এমনি বড় বড় কথা বলে আমার সময় নষ্ট করলেন, কাম নাই আর। এই লা ইহতে নহয়, অনপরতে কাটমাও কই থাকে। নাই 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 নাই, ইয়ার উপর অলপ নজর রাখিব লাগিব। আর কাকতিও নহয়, কিমান বার কইছো বলো ভাড়াতিয়া অলপ চাই চিতি দিব, নাই কথালে মনেই নকরে। এতিয়া শিয়র বাখর এখন লাগক, গোটেই সোপার দায়িত্ব মহে লব লাগিব। যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাথ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মর টপগোল বিস্কুটত চিজৰ আসল সোৱাদ, আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাস, স্কাল্প প্লাস শ্যাম্পু, টোটাল ড্যান্ড্রফ সলিউশন, মিউচুয়াল ফান্ড সহি হে, মুথুট ফাইন্যান্স, এইটোয়ে আসল গোল্ড লোন, এয়ারটেল প্রিপেড প্রমিস 448 70 দিনের বাবে, ইউনিবিক কুকিজ, হকেন্স অপাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, ডাইনোসর পহলি ঝলক করে খুবসুরত আসার, হরলিক্স লোটাস হোয়াইট গ্লো, ডোরিটস আর প্লাটিনা কম্পোর্টেক থেকে সনি খুয়ানি।